নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো টেকনিকেলৰ ইউটিউব চেনেল মাজলৈ। মই প্ৰশান্ত বৰাই আপোনালোকৰ মাজলৈ এটা গুৰুত্বপূৰ্ণ খবৰ মই লৈ আনিছো। ভিডিঅ'টো শেষলৈকে চাব অনুগ্ৰহ কৰি, আৰু যিসকলে ছাবস্ক্ৰাইব কৰি থৈছে আমাৰ চেনেলটো, আপোনালোকে ঘণ্টা বুটামটো টিপি থ'ব যাতে আমি দিয়া যিসমূহ ভিডিঅ' আপোনালোকে ন'টিফিকেশ্যন ৰূপে লাভ কৰে। নহ'লে মানে ভিডিঅ'টো আকৌ তাত চাৰ্চ কৰি থাকিবলগীয়া হয়। ন'টিফিকেশ্যনটো অন কৰি থৈ দিলে, অৰ্থাৎ ঘণ্টা বুটামটো যদি বেল আইকনটো দবাই থৈ দিয়ে, অল বুটাম কৰি থৈ দিয়ে, তেতিয়াহ'লে আমি ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ভিডিঅ'সমূহ ন'টিফিকেশ্যনৰূপে লাভ কৰিব। বলক তেনেহ'লে আমি পলম নকৰি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। ক'ব বিচাৰিছোঁ যে যিসকল ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰীয়ে পূৰ্ৱৱৰ্তী সময়ত 2018 বৰ্ষত, তাৰ পৰৱৰ্তী সময়তো কেইবাটাও বিভিন্ন সুকীয়ে সুকীয়াকে গোচৰ তৰিছিল হাইকোৰ্টত। মনত ৰাখিব, এটা গোচৰে নহয়, কেইবাটাও গোচৰ তাত তৰিছিল। আৰু সেই গোচৰৰ যি ৰায়দান, পূৰ্ৱৱৰ্তী সময়ত আপোনালোকক কৈছিলোঁ 3টা ইমেইল আইডি অসম চৰকাৰে দিছিলে, আৰু তাত সেই ডাটাসমূহ প্ৰেৰণ কৰিবলৈ দিছিলে LP-ৰ পৰা আপ টু ছেকেণ্ডেৰী লেভেলৰ সমুদায় বিদ্যালয়ৰ ডাটাসমূহ, LP-ৰ কাৰণে, ME-ৰ কাৰণে আৰু ছেকেণ্ডেৰীৰ কাৰণে এক্সট্ৰাকৈ দিছিলে। যদিও আমি ক'ব বিচাৰিছোঁ যে তাত কিন্তু ডাটাসমূহ তেওঁলোকে, অৰ্থাৎ পিটিচনাৰসকলক দিছিলে তাত আপলোড কৰিবৰ কাৰণে, কোৱা মতে পিটিচনাৰসকলে তাত আপলোড নকৰিলে। যদি নকৰিলে তেনেহ'লে কি হ'ল, সেই কেছটোৰ কিবা হ'ল নেকি? অৰ্থাৎ সেই কেছটোৰ সন্দৰ্ভত মই কৈ ল'ব বিচাৰিছোঁ প্ৰথমতে। সেই কেছটো আচলতে 2018 চনত তৰিছিল, যদিও কেইবাটাও পাৰ্টীয়ে তৰিছিল, তাত কেইবাটাও পাৰ্টী আছিল, কিন্তু কেইবাটাও পাৰ্টীক একেলগ কৰি হাইকোৰ্টে এটাই ৰায়দান দিব বুলি, তাৰমানে গোচৰটোৰ কামটো একেটাই আছিল, মানে বেলেগ বেলেগ টীমে তৰিছিল, যদিও ৰায়দান একেটাই, মানে অৰ্থাৎ সকলোৰে মূল উদ্দেশ্য হ'ল ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ পাৰিষীকৰণ কৰা। যিমানবোৰে তৰিছিলে সকলোৰে ক্ষেত্ৰত একেই আছিল, কিন্তু সেই ৰায়দানটো এতিয়ালৈকে অহা নাই। কিন্তু ক'ব বিচাৰিছোঁ যে 26 নৱেম্বৰৰ ভিতৰত সেই ৰায়দানটো অহাৰ খুবেই সম্ভাৱনা আছে। আমি যি তথ্য পাইছোঁ সেই তথ্যৰ ভিত্তিতে এই ভিডিঅ'টো কৈছোঁ যে 26 নৱেম্বৰ তাৰিখৰ ভিতৰত সেই ৰায়দানটো অহাৰ একেবাৰে চান্স আছে। সেই ৰায়দানটোৱে একমাত্ৰ চূড়ান্ত ৰায়দান হ'ব, আৰু সেই ৰায়দানটোৰ ওপৰত ভিত্তি কৰি ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ অনাগত দিনত প্ৰাদেশীকৰণ হ'বনে নহয়, মানে সেই হাইকোৰ্টৰ ৰায়দান অনুসৰি, চৰকাৰৰ কথা ডিচিশ্যনটো বেলেগ, কিন্তু মনত ৰাখিব চৰকাৰৰ ডিচিশ্যনটো বেলেগ। মই আগৰ যিকেইটা ভিডিঅ'ত কোৱা আছে যে অহা বাজেট অধিৱেশনত সেই বাজেটসমূহ ধৰিব পাৰে বা তাৰ কাৰণে এমেণ্ডমেণ্ট আহিব পাৰে, এমেণ্ডমেণ্ট আহিব নে নাহে সেই সন্দৰ্ভত মই ভিডিঅ' দিয়া আছে, আপোনালোকে ভিডিঅ'সমূহ চাইছে নিশ্চয়। সেই কথাটোৰ পৰা মই ফালৰি কাটি এই কেৱল ৰায়দানটোৰ ভিত্তিতহে কৈছোঁ, এই ৰায়দানটোৱেই তেওঁলোকৰ কাৰণে একমাত্ৰ অস্ত্ৰ হ'ব পাৰে। যদি ৰায়দানটো ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ পক্ষে আহে, তেনেহ'লে ক'ব বিচাৰিছোঁ যে অনাগত দিনত অসমৰ যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান এতিয়াও প্ৰাদেশীকৰণৰ পৰা আঁতৰত আছে, অৰ্থাৎ যিসমূহৰ ইছ্যু ডেটৰ প্ৰব্লেম আছিলে, যিসমূহৰ ৰিকগনেশ্যন দেৰিকৈ হৈছিলে, যিসমূহৰ তেনেধৰণৰ বাকী কাম কাজসমূহ 1/1/2006 যিবিলাক কাম কাজ হৈছিলে, সম্পন্ন হৈছিলে, সেই কাম কাজসমূহ দেৰিকৈ হোৱাৰ কাৰণে যদি আহে, তেনেহ'লে নিশ্চয় ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ প্ৰাদেশীকৰণৰ দিশে আগবাঢ়িব, আৰু তেতিয়া ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ চৰকাৰেও প্ৰাদেশীকৰণ কৰিবলগীয়া হ'ব পাৰে, মানে হাইকোৰ্টৰ ৰায়দান অনুসৰি। ক'ব বিচাৰিছোঁ যে হাইকোৰ্টৰ ৰায়দানটোৱেই যে যথেষ্ট সেইটো নহয়, তাৰ পৰৱৰ্তী সময়ত চৰকাৰে কি পদক্ষেপ ল'ব? যদি ৰায়দানটো আহে চৰকাৰৰ পক্ষত, তেতিয়াতো ডেফিনেটলি ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ, সেই যিসকলে কেছ তৰিছিলে তেওঁলোকৰ ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণৰ পৰা আঁতৰি গুচি যাব, অৰ্থাৎ 2017 চনৰ একখন এক্ট হিচাপেই থাকিব, 2018 চনৰ এমেণ্ডমেণ্টখন এমেণ্ডমেণ্ট হিচাপেই থাকিব, তেনেধৰণে প্ৰাদেশীকৰণ হ'ব, মানে 2017 চনৰ এক্ট আৰু 2018 চনৰ এমেণ্ডমেণ্ট অনুসৰি। এতিয়া ক'ব বিচাৰিছোঁ, যদি সেই ৰায়দানটো ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ ফালে আহে, তেনেহ'লে যিসমূহে কেছ তৰিছিল তেওঁলোকৰ বিদ্যালয়সমূহ প্ৰাদেশীকৰণৰ কাৰণে আগবাঢ়িব। এইকণতে ক'লো বিচাৰিছোঁ যে কেছ নতৰাসকলৰ কাৰণে কি হ'ব পাৰে, যদি ৰায়দানটো সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ পক্ষে আহে, তেনেহ'লে সেই লেভেলৰ, মনত ৰাখিব, সেই লেভেলৰ সমুদায় ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণৰ বাবে পথ প্ৰশস্ত হ'ব। আজিয়ে কৈ থ'লোঁ, অহা 26 তাৰিখে সেই ৰায়দানটো অহাৰ খুবেই সম্ভাৱনা আছে। এতিয়া ক'ব বিচাৰিছোঁ যে আগন্তুক বিধানসভাত অসম চৰকাৰে কি পদক্ষেপ ল'ব? আমি যিটো কথা গম পাইছোঁ যে খুব সম্ভৱতঃ এখন শিথিল আইন
মানে আইন নতুনকৈ হয়তো প্ৰস্তুত নকৰিব, আইন বুলি ক'লে একচুৱেলি ভুল হ'ব, এমেণ্ডমেণ্ট, নতুনকৈ এমেণ্ডমেণ্ট কৰি হয়তো ল'ব পাৰে যদি এতিয়া ৰায়দানটো ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ পক্ষে আহে। মনত ৰাখিব, এতিয়া ৰায়দানটো যদি ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ পক্ষে আহে তেনেহ'লে এইপাৰে পাৰে অস্ত্ৰ হ'ব, অসমৰ পৰৱৰ্তী ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ প্ৰাদেশিকৰণৰ কাৰণে আগবাঢ়িব। তাৰ পৰৱৰ্তী সময়তহে অসম চৰকাৰে পদক্ষেপ ল'ব। কি পদক্ষেপ ল'ব পাৰে? পদক্ষেপ ল'ব পাৰিব যে নতুনকৈ এখন এমেণ্ডমেণ্ট আনিব পাৰিব। নতুনকৈ এমেণ্ডমেণ্ট আনি সেই ভেঞ্চাৰ শিক্ষানুষ্ঠান অৰ্থাৎ কেছ তৰা ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহৰ লগতে যিমানবোৰ ভেঞ্চাৰ শিক্ষানুষ্ঠান আছে সেই লেভেলৰ সমুদায় ভেঞ্চাৰ শিক্ষানুষ্ঠান যাতে প্ৰাদেশিকৰণ হয়, প্ৰাদেশিকৰণৰ কাৰণে যোগ্য হয়, তাৰ কাৰণে এখন শিথিল আইন প্ৰস্তুত কৰিব লাগিব অসম চৰকাৰে। আৰু তাৰ কাৰণে অহা বাজেট অধিৱেশনত তেওঁলোকে এখন সুকীয়াকৈ আইন প্ৰস্তুত কৰাই নহয় হয়তো বাজেটো ধৰিব পাৰে, কাৰণ NEP আহি আছে। NEPৰ আগে আগে সেই কামসমূহ কৰিলে অসমৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সমস্যাসমূহ দূৰ হ'ব। যদি NEPৰ পাছলৈ থৈ দিয়ে তেনেহ'লে সেইটো এটা গুৰুতৰ সমস্যা হিচাপেও থাকিব পাৰে, কাৰণ NEPয়ে ভেঞ্চাৰ শিক্ষানুষ্ঠান পাৰিষিকৰণ কৰা বা এনেধৰণৰ আনট্ৰেইনী টিচাৰ এপইণ্টমেণ্ট দিয়া এই কথাটো NEPত সম্পূৰ্ণৰূপে উল্লেখ নাই। সেই কেছটোত আচলতে বহুতো শিক্ষক কৰ্মচাৰীৰ লগতে বহুতো ভেঞ্চাৰ শিক্ষানুষ্ঠান জড়িত হৈ আছে। এতিয়া ক'ব বিচাৰিছোঁ যে সেই কেছটোৰ ফলাফলটো 26 তাৰিখে আপোনালোকে পাই যাব, মই যিটো গম পাইছোঁ সেই খবৰটো দিলোঁ। লগতে ক'ব বিচাৰিছোঁ যে এতিয়া যিসকলে ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশিকৰণৰ কাৰণে বাট চাই আছে তেওঁলোকে দুধুৰ মুধুৰ অৱস্থাত আছে। ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশিকৰণ হ'ব জানো, ঠিক তেনেধৰণে মই ক'ব বিচাৰিছোঁ 2021 বৰ্ষত যেতিয়া ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশিকৰণ হৈছিল তাৰ আগত মই যেতিয়া ভিডিঅ'সমূহ দি আছিলোঁ সেই তেতিয়াও ভিউৱাৰসকলে আপোনালোকৰ যিসকল ছাবস্ক্ৰাইবাৰ আছিলে তেওঁলোকে কনফিউজন হৈছিল যে তেওঁলোকে নহ'ব বুলিয়ে ধৰি লৈছিলে, মানে ভেঞ্চাৰ শিক্ষানুষ্ঠান আৰু প্ৰাদেশিকৰণ নহয় এই কথাটো তেওঁলোকে ধৰি লৈছিল। কিন্তু ক'ব বিচাৰিছোঁ যে তেতিয়াও ধৰি লোৱা কথাবোৰ কিন্তু পৰৱৰ্তী সময়ত 21 চনত প্ৰাদেশিকৰণ হ'লগৈ। তেতিয়াও মোক বহুতে কমেণ্ট কৰিছিল, বহুতে সুধিছিল পাৰ্চনেলি সঁচাকৈ হ'ব জানো, সঁচা এতিয়াও ঠিক তেনেদৰে বহুতে তেনেদৰে কমেণ্ট কৰি আছে সঁচাকৈ হ'বগৈ নে সঁচা নে, এনেকুৱা কথাৰ সন্দৰ্ভত ক'ব বিচাৰিছোঁ যে অকণমান বাট চাওক। মানে কথাটো এনেকুৱা, আপোনালোকে একচুৱেলি বহুদিন তাত যেতিয়া ভেঞ্চাৰ শিক্ষানুষ্ঠান কৰিলে কৰাৰ পাছত এতিয়া আপোনালোকে মানে বৰিং অনুভৱ কৰিছে, তিক্ততা অনুভৱ কৰিছে, সেইটো মই বুজি পাইছোঁ, মই বুজি পাওঁ, মই জানো। সেইকাৰণে অকণমান ধৈৰ্য ধৰক যে সেই ভাল খবৰবিলাক আহিবলৈ দিয়ক। মই ক'ব বিচাৰিছোঁ যে চৰকাৰে কিন্তু কিবা এটা পদক্ষেপ ল'ব, আপোনালোকক জাষ্ট এটা ইংগিতহে দি থ'লোঁ, সদায় ধৈৰ্যৰ ফল মিঠা, তাৰ কাৰণে অপেক্ষাও কৰিব লাগিব, কাৰণ ইমান বছৰ অপেক্ষা কৰিলে হয়? সেইটো পূৰ্ৱৱৰ্তী চৰকাৰত আপোনালোকৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ প্ৰাদেশিকৰণ হ'ব লাগিছিল পূৰ্ৱৱৰ্তী নিয়ম অনুসৰি, কিন্তু নহ'ল, তিক্ততা হৈ গৈছে। সেইকাৰণে সঁচা বাতৰি এটা দিলেও কেতিয়াবা মিছা বুলি ভাবে, মানে এনেকুৱা কনফিউজন এটা হয়, কিন্তু যেতিয়া হ'ব তেতিয়া হয়তো নিশ্চয় গম পাব ভাল নটিচসমূহ যেতিয়া আহিব। লগতে ক'ব বিচাৰিছোঁ যে মই যোৱা ভিডিঅ'ত দিছিলোঁ, যোৱা আগৰটো ভিডিঅ'ত, যে LP আৰু UPৰ কাৰণে 50% উইথ DLED লাগিব বুলি আইনখনত টেটৰ কথাটো উল্লেখ আছিলে। মই টেটৰ কথাটো কোৱা নাছিলোঁ, কিয় কোৱা নাছিলোঁ, পূৰ্ৱৱৰ্তী ভিডিঅ'ত মই অলৰেডি সেই ভিডিঅ'টো বনাই থোৱা আছে, কাৰণ একেটা ভিডিঅ'কে ৰিপিট কৰি থাকিবলৈ অকণমান অসুবিধা হয়, একেজন ভিউৱাৰ্ছে মানে একেটাকে অশান্তি পায়, সেইটো কাৰণে মই সেই টেটৰ কথাটো কোৱা নাছিলোঁ। টেট লাগিব, টেট 50% লাগিব, হায়াৰ ছেকেণ্ডেৰী লাগিব নাইবা গ্ৰেজুৱেশ্যন থাকিলে নালাগে, আৰু DLED লাগিব LP আৰু UPৰ কাৰণে। হাই স্কুল, হায়াৰ ছেকেণ্ডেৰী, ছিনিয়ৰ ছেকেণ্ডেৰীৰ কাৰণে টেট নালাগে। যিসকল এলিমেণ্টেৰী ডিপাৰ্টমেণ্টৰ শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ কাৰণে, টিউটৰসকল, তেওঁলোকৰ কাৰণে কিন্তু টেট লাগিব ৰেগুলাৰ হ'ব কাৰণে, ৰেগুলাৰ টিচাৰ হ'ব কাৰণে। ধন্যবাদ, ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰিম।